নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম অহা 2 ছেপ্টেম্বৰ সোমবাৰে গণেশ চতুৰ্থী আৰম্ভ হ'ব। গতিকে এই দিনটোত কি কাম কৰিলে লাভ কৰিব পাৰি সুখ আৰু সমৃদ্ধি, লগতে পূৰ্ণ কৰিব পাৰি মনোবাঞ্ছা। গতিকে আহক বন্ধুসকল, দেৰি নকৰি প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, কোৱা হয় যে যিকোনো কামতে সমৃদ্ধি তথা সিদ্ধি দান কৰে সিদ্ধিদাতা গণেশে। ইয়াৰ বাহিৰেও বুদ্ধিভ্ৰষ্ট লোকক তেওঁ বুদ্ধি দান কৰে। সেয়েহে এই গণেশ চতুৰ্থীত পূজাৰ উপলক্ষে ভগৱানৰ আৰাধনা কৰাৰ লগে লগে আহ্বান জনোৱা হয় সুখ আৰু সমৃদ্ধিক। বাস্তুমতে যিখন ঘৰত গণেশৰ পূজা কৰা হয় সেইখন ঘৰত যিদৰে সুখ শান্তিয়ে ভৰি উঠে ঠিক সেইদৰে প্ৰৱেশ কৰিব নোৱাৰে বিপদ। গতিকে গণেশ চতুৰ্থীত গণেশ পূজা কৰাৰ আগেই জানি লওক কিভাৱে গণেশ পূজা কৰিলে লাভ হয় সুখ আৰু সমৃদ্ধি। অহা 2 ছেপ্টেম্বৰ তাৰিখ সোমবাৰে আৰম্ভ হ'ব এই গণেশ চতুৰ্থী। ভাদ মাহৰ শুক্লপক্ষত এই পূজা কৰিলে ঘৰত আহে সমৃদ্ধি, লগতে লাভ হয় সৰ্বকামতেই সিদ্ধি। গতিকে গণেশ চতুৰ্থী আগদিনাই গণেশৰ মূৰ্তি ভালকৈ পৰিষ্কাৰ কৰি তাৰ পাছত গাখীৰে স্নান কৰাটো অত্যন্ত মংগল। গণেশৰ মূৰ্তি সদায় ৰঙা কাপোৰৰ ওপৰত বহুৱা ভাল আৰু তেওঁৰ ওচৰত ভোগ হিচাপে নিবেদন কৰিব লাগে মিঠা লাডু, আৰু তেওঁৰ ওচৰত সাধ্য অনুসাৰে কিছু টকা নিবেদন কৰক। আৰু এই দিনটিত সুখ শান্তি লাভৰ বাবে তেওঁৰ ওচৰত বগা ফুল অৰ্পণ কৰক। এই দিনটিত এগচি ঘিউ চাকি তেওঁৰ ওচৰত জ্বলাই ৰাখক। এই দিনটিত অন্তত সময় মিলাই 3 বাৰকৈ আৰতি কৰিব পৰাটো ভাল। আৰু এই দিনটিত পূজা কৰাৰ সময়ত পিন্ধক বগা ৰঙৰ পোচাক। কোৱা হয় যে এই গণেশ চতুৰ্থীত যদি এই নিয়ম মানি তেওঁৰ পূজা কৰা হয় তেন্তে সিদ্ধিদাতা গণেশৰ আশীৰ্বাদত যাৱতীয় মনোবাঞ্ছা পূৰণ হয়, লগতে ঘৰখনৰ সুখ সমৃদ্ধি লাভৰ বাবে এই গণেশৰ মূৰ্তি কোন দিশত ৰখা উচিত। বাস্তুমতে ঘৰৰ উত্তৰ পূব দিশত বা একেবাৰে পশ্চিম দিশত এই গণেশৰ মূৰ্তি প্ৰতিষ্ঠা কৰিলে সুখ সমৃদ্ধি লাভ হয়, লগতে সৌভাগ্য ঘূৰি আহে।